হ্যালো গাইস বলে খুব টেস্টি হয়েছে আর বাকলি গুছাই দিলা নে বাকলিটো গুছাই দিলো মানে বাকলিটো বাকলিটো একচুয়ালি তোমার হ্যালো কই দিয়া হাই কই দিয়া কি হই আছে তুমি হাই ও নুঠি বানুঠিবা বেবি নুঠিবা তো গাইস গুড মর্নিং আৰু নবনিতা দাস ব্লগছৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আজি মঙলবাৰ হয় আৰু বছৰটো শেষ হওঁ হয় আৰু দুটা দিন বাকী আছে আৰু দুটা দিন অঁ দুটা দিনেই সম্পূৰ্ণ তো দেখিছেনে নীলাভে উঠি দিলে চকীৰ পৰা অঁ মানে আমি মা আৰু পুত্ৰ উঠিলোঁ ৰাতিপুৱা দুইটাহে থাকোঁ আৰু ঘৰত তো মানে উঠিলোঁ আৰু আমাৰ এইজনে এয়া বিস্কুট খাবলৈ বহাই থৈছিলোঁ এতিয়া উঠি গ'ল ৰ'দ লৈ আছোঁ খিৰিকী কাষত ধুনীয়াকৈ ৰ'দ পৰে কি হৈছে কি আমাৰ নীলাভে ভিডিঅ'টো কি কৰিম বুলি কান্দিছে আহা কৰিবা আহা তুমি কৰিবা আহা তুমি কৰিবা আহা তুমি কৰিবা যা তুমি কৰিবা আহা তুমি কি একেলে কান্দিছা দুইটা কৰিবা নীলাভে নিজে কৰাচোন কৰা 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 না হেল্ল' গাইজ কোৱা হেল্ল' গাইজ কোৱা হেল্ল' গাইজ হেল্ল' হেল্ল' কোৱা ভালকৈ ক'ব লাগিব ন হেল্ল' কি খবৰ কোৱা মই জাষ্ট বিস্কুট এখন খালোঁ তাৰপিছত এতিয়া ব্ৰেকফাষ্ট কৰিম দেউতা নাই অহা কৈ দিয়া দেউতা নাই অহা হ'ব মই নোৱাৰি আৰু নোৱাৰি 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 তোমাৰ পৰা নোৱাৰি আৰু দেই তোমাৰ পৰা চাওকচোন চাওক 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 কেনেকৈ মনি কৰিছে কোৱা হেল্ল' কোৱা আকৌ তুমি লৈ আছা ল'ৰা মানে ডাঙৰ হৈছেতো দেখিছে মোক মানে ভিডিঅ' বনাবলৈ দিয়া নাই গৰিলা পদ্দাল লৈ আছো মানে তাক ভিডিঅ' বনাবলৈ উৎপাত এতিয়া যেনে তেনে শান্ত কৰাইছো নহ'লে মানে সি মই এনেকে কথা পাতি আছোতো তাকো মানে পাতিব লাগে তাক ল'ব লাগে মানে এনেকে আমনি কৰিছে ক'ত গৈছে হা ক'ত গৈছে ক'ত গৈছে বেবি তো দেউতাক অহা নাই দেউতাকে মানে কি হ'ল ফাৰ্মৰ পৰা ওলালে ফাৰ্মৰ পৰা ওলাই কিবা কাম আছে বোলে কাম এটাত গৈছে আহিব আৰু আমি বাট চাই আছো তাকে মই চাহ একাপ খাই দিম আৰু আনকালে একেলগে খাওঁ চাহ একাপ অকলে খাব মন নাযায় আৰু দুটা দিনৰ পিছত নতুন বৰ্ষ আহিব আমাৰ মাজলৈ ভাল লাগিব তো মানে আজি কি কি কৰোঁ দিনটো দেখাই যাম তুমি ব্লগিং কৰিবা হে ব্লগিং কৰিবা ব্লগিং কৰিবলৈ লাগে তাক ব্লগিং কৰিবানে কৰিবা চকু এটা কৰি দিয়া চকু এটা কৰা গুড মৰ্ণিং চিনাকি স্মাইল কৰি দিয়া তোমাৰ তোমাৰ নাকটো দেখাই দিয়া নাকটো দেখাই দিয়া চুলি কোণা দেখাই দিয়া নাক কোণা দেখাই দিয়া দেখুৱা গুড বয় চুলি দেখাই দিয়া তোমাৰ আৰে এইটো কি কি আকৌ এইটো এইটো কি কথা আকৌ নাকটো দেখাই দিয়া তোমাৰ নাকটো কোনটো তোমাৰ নাকটো কোনটো কোনটো তোমাৰ চুলি কোণা তোমাৰ এতিয়া নকৰা এতিয়া মন নাই কৰিবলৈ কোৱা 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 হেল্ল' গাইজ অ' পৰিবা অঁ হেল্ল' গাইজ কোৱা আজি নীলাভে ইমানেই আমনি কৰি আছে ভিডিঅ' ভালকৈ বনাব পৰা নাই দেউতাক নাই যে দেউতাক থাকিলে অকণমান তাক লৈ দিয়া আৰু মই ভিডিঅ'টো ষ্টাৰ্ট কৰিব পাৰোঁ ভালদৰে আজি মানে কি হৈছে তাৰ সেইটো ডাঙৰ হৈছেতো মানে আমি যিটো কৰোঁ যিটো হেৰি কৰোঁ তাকো লাগে মানে কৰিব লাগে এতিয়া সেয়ে ব্যস্ত কৰাই থৈছোঁ ব্যস্ত হৈ আছে খেলি আছে খোজকাঢ়িব পৰা হৈছে যে অলপ এৰি দিছোঁ চাই থাকোঁ বাৰু নটিচ কৰি থাকোঁ তাক নীলা ফুৰি গ'ল এতিয়া আৰু নীলাভৰ দেউতাকো আহিলে তো মানে ভাত বনাব লৈছোঁ ডিউটিলৈ যাব বাথৰুমত সোমাই আছে এতিয়া
মই ভাত বনাব লৈছো ভাত বনাবৰ মানে লগতে মাংখ লৈ আহিলে তো মাংখ বনাম এতিয়া এটো বলিছো আৰু বাসনো ধুবলৈ আছে মই লিখিছে গুটে ভৰ্তি হৈ আছে বাসন তো বাসনখিনি ধুই লওঁ বাসনখিনি ধোৱাৰ পিছত ৰেচিপিটো বনাম ৰেচিপিটো শেয়াৰ কৰিম আপোনালোকৰ সৈতে কেনেকৈ বনাওঁ চাই থাকিব ভিডিঅটো আজি মানে চিকেন বনাম ৰঙালাওৰ সৈতে আপোনালোকে ৰঙালাওৰ সৈতে চিকেন খাইনে আমি প্ৰায়ে খাওঁ ৰঙালাওৰ সৈতে এইটো গ্ৰীণ পাম্পকিন হয় এইটো কেঁচা হয় ৰঙালাওটো পকা ৰঙালাওৰ সৈতেও খাবলৈ খুব টেষ্টি হয় আমি মানে ৰঙালাওৰ সৈতে মাছো বনাই খাওঁ মাংসও কেতিয়াবা খাওঁ বহুত সোৱাদ হয় খাবলৈ তো আজি মই আপোনালোকক ৰঙালাওৰ সৈতে চিকেন বনাই দেখাম কোনোবাই যদি ট্ৰাই কৰি চোৱা নাই আজিলৈকে তো ট্ৰাই কৰি চাব পাৰিব তো ফাৰ্ষ্ট অফ অল মই ৰঙালাওটো কাটি লওঁ গোটেই যোগাৰখিনি কৰি লওঁ তাৰপিছত মই আপোনালোকক দেখাই আছোঁ মই ৰঙালাওডোখৰ কাটি ল'লোঁ ইমানডোখৰ লৈছোঁ কালি খাইছিলোঁ বনাই খাবলৈ খুব টেষ্টি হয় আৰু বাকলিৰ সৈতে ব্যৱহাৰ কৰিব পাৰি জানেই সকলোৱে বাকলিটো মানে মই ব্যৱহাৰ নকৰোঁ কাৰণ এইটো মানে বজাৰৰ পৰা আনোতে অলপ এনেকুৱা ওলাই আছিলেতো মানে লেতেৰা হয় বাকলিটো মানে ফ্ৰেছকৈ গছৰ পৰা ছিঙি আনিলে মানে বাকলিৰ সৈতে খাবলৈ ভাল হয় কিন্তু এইটো মানে ক'ৰ পৰা উঠাই আনিছে আমি নাজানো যিহেতু বজাৰৰ পৰা আনিছোঁ সেইটো কাৰণে বাকলিটো মই এৰাই ল'ম তো যোগাৰখিনি মই কৰি আছোঁ কালি বনাই খাইছিলোঁ কালি খাবলৈ খুব ধুনীয়া হৈছিলে আমাৰ গগৈদেৱে কেৰাহীখন ধুই দিছে আৰু এইবিলাক মই যোগাৰ কৰিছোঁ দেই এয়া হৈছে চিকেন তাৰপিছত এয়া হৈছে ৰঙালাও আৰু আলু এটা লৈছোঁ এয়া হৈছে তেজপাত আৰু এয়া আদা নহৰু থেতেলিয়াই লৈছোঁ আৰু এইফালে মছলা লৈছোঁ তো এইখিনি হৈছে গৰম মছলা আৰু এইখিনি হৈছে মিট মছলা ধনিয়া পাউডাৰ জিৰা পাউডাৰ নিমখ হালধি আৰু এইফালে হৈছে ডালচেনি তাৰপিছত লৈছোঁ লং আৰু দুটা ইলাইচি আৰু তিনিটা জালুক আৰু এইফালে ৰঙালাও কাটি লৈছোঁ জোখমতে চিকেনৰ পৰিমাণ অনুসৰি চাই আৰু এইফালে আলু কাটি লৈছোঁ এটা আৰু ডাঙৰ পিঁয়াজ দুটা কাটি লৈছোঁ এইফালে আদা নহৰু থেতেলিয়াই লোৱা তেতিয়াহ'লে এতিয়া কেৰাহী পাতি দিওঁ আৰু এটা বস্তু দেখাবলৈ থাকি গৈছিলে এইটো হৈছে ডাঙৰ ইলাচি মানে ব্লেক ক'লা ইলাচি ব্লেক কাৰ্ডেমম আৰু কেঁচা জলকীয়া এটাও লৈ লৈছোঁ কেৰাহী পাতি তেল দি লৈছোঁ আৰু তেল গৰম হোৱাত দিছোঁ তেজপাত আৰু এইফালে ডালচেনি লং ইলাচি চব দি দিছোঁ জালুকৰ সৈতে এতিয়া দিছোঁ পিঁয়াজখিনি কাটি থোৱা আৰু আদা নহৰু খুন্দি লোৱা আদা নহৰুখিনি আৰু ভালদৰে লৰাই আছোঁ এইখিনি গল্ডেন ব্ৰাউন হোৱালৈকে ভাজি থাকিম তো এতিয়া মই ধনিয়া ছিঙিছোঁ মাংস দিবৰ কাৰণে বাবা মই এনেকৈ ছিঙি মানে দিবলৈ খুব ইচ্ছা আছিলে এইবাৰ পাৰিলোঁ আৰু মানে পাতলা পাতলাকে এৰাই দিব লাগিব মই চব্জি এৰি থৈ আহিছোঁ হৈছে পিঁয়াজৰ পাত আৰু এইকেইটা নহৰু পাত ন নহৰু পাত তো এয়া মাংস দিবৰ কাৰণে ছিঙি ল'লোঁ মানে জল্দি জল্দি ধনিয়া কেইডালমান ছিঙি আনিলোঁ আৰু মানে খুব ভাল লাগিছে মানে একদম ফ্ৰেছকৈ ছিঙি আনি মানে ইয়াত চব্জিত দিয়াটো এটা বেলেগ ধৰণৰ আৰু এইখিনি ভাজি ব্ৰাউন কালাৰ এটা অহাত গোটেই মছলাখিনি মই ইয়াত দি লৈছোঁ আৰু ভালদৰে মিক্স কৰি থাকিম এইখিনি মানে গোটেই মছলা পিঁয়াজ আদা নহৰু সকলোবিলাক যাতে ভালদৰে মিক্স হয় অলপ সময় ভাজি থাকিলেও তাৰপিছত এতিয়া আদা নহৰু খুন্দা গিলাচটোতে অকণমান পানী লৈ ইয়াত দি দিছোঁ মানে গোটেই মছলাখিনি মই এটা সংমিশ্ৰণ বনাই ল'ম কিছু সময় মই উতলিবলৈ দিম মানে উতলি ইয়াৰ পৰা তেল ওলাই অহালৈকে তেনেকুৱা এটা কৰি ল'ম এয়া দেখিছে তেল ওলাই আহিছে উতলি পেলাই মানে মছলাখিনি ভালদৰে মিক্স হৈ গৈছে সকলোবিলাক আৰু এতিয়া ইয়াত চিকেনখিনি মই দি দিছোঁ আৰু চিকেনখিনি ভালদৰে লৰাই লৰাই ভাজি থাকিম আৰু তাৰপিছত কিছু সময়ৰ কাৰণে ঢাকোন দি দিছোঁ ইয়াত
আৰু এয়া অলপ চেক কৰি চাওঁ চিকেনখিনি এয়া চিকেনখিনি কিছু সময় মানে 5 মিনিটমান সময় মই ঢাকন দি ললোঁ তাৰপিছত এতিয়া ইয়াত এড কৰিলোঁ ৰঙালাও আৰু আলু ভালদৰে লৰাই থাকিম কিছু সময় আৰু এয়া কিছু সময় লৰাই সকলোবিলাক মিক্স কৰি ললোঁ আৰু এতিয়া আকৌ ঢাকন দি দিম ঢাকন দি দিওঁতে এটা কথা লক্ষ্য কৰিব লাগিব যাতে গেছটো সিমত থাকে আৰু এতিয়া কিছু সময়ৰ পিছত মানে প্ৰায় 10 মিনিটৰ পিছত এখিনি মই আকৌ চেক কৰিছোঁ আৰু ভালদৰে সিজিছে নাই চাইছোঁ মানে ৰঙালাওখিনি কেঁচা হয় যিহেতু আৰু সোনকালে সিজিব বেছি টাইমৰ প্ৰয়োজন নহয় এতিয়া অলপ সিজা নিচিনা পোৱাত মই পানী দি দিছোঁ নিজৰ জোখমতে আকৌ দিলোঁ ঢাকোন পানী দিয়াৰ পিছত আকৌ ঢাকোন খুলি চাই উতল অহাত জালুকৰ গুড়া এড কৰি দিছোঁ আকৌ কিছু সময় ঢাকোন দিম এয়া এটা জোখত মই মাংসখিনি ৰাখি ললোঁ গ্ৰেভি কৰি লৈছোঁ মানে এয়া আৰু হৈ গ'ল মাংস বনাই তো গাৰ্নিশ্বিং কৰি দিলোঁ ধনিয়াৰ সৈতে তো খাবৰ কাৰণে ছাৰ্ভ কৰিছোঁ দেখিবলৈ খুব টেষ্টি হৈছে খাবলৈ কেনেকুৱা হয় মই জনাই আছোঁ খাব লৈছোঁ কেনেকুৱা হয় মই জনাই আছোঁ আৰু ধুনীয়া হৈছে ৰঙালাওটো কালি আমি বনাই খাইছিলোঁ কালিও খুব ধুনীয়া হৈছে আৰু চিকেনৰ লগত মানে খুব ধুনীয়া কম্বিনেশ্যন এটা হৈছে খাবলৈ খুব টেষ্টি হৈছে আপোনালোকে ট্ৰাই কৰি চাব আৰু আমাৰ গগৈ দেৱৰ পৰা লৈ ল'ম ধুনীয়া হৈছে টেষ্টি হৈছে মানে আৰু বাকলিটো গুচাই দিলোঁ মানে বাকলিটো একচুৱেলি তোমাৰ হেৰি হ'ল বজাৰৰ পৰা অনা থেতেলা খাই থকা মানে লেতেৰাই মানে বাকলিটো ডিৰেক্ট আমি ছিঙি আনিলে বাকলিৰ সৈতে খাব পৰা হ'ল মানে বাকলিটো মানে একদম বেয়া খাব পৰা ধৰণৰ নহয় সেইকাৰণে গুচাই দিলোঁ পূৰা খাইছে আমাৰ গগৈ ডাঙৰীয়াই আমাৰ নীলাভে কি কৰিছা আইটো কি কৰি আছা